ইচ্ছা থাকিলে বোলে কোনো সমস্যাই অন্তৰাই হব নোৱাৰে তাকে প্ৰমাণ কৰি প্ৰচণ্ড গৰমকো নেওচি প্ৰায় দুশ কিলোমিটাৰ অতিক্ৰম কৰি আমি উপস্থিত হলো বুঢ়ী দিহিঙৰ উত্তৰ পৰৰ তিপাম দেহালী পাহাৰত বাৰশ আঠাইশ চনৰ দুই ডিচেম্বৰত চীন দেশৰ পৰা সেই এই পাহাৰৰ সুস্থ তিলাত উপস্থিত হৈ স্বৰ্গদেউ চকা ফাই বোলে প্ৰথমে আঁচনি পাতিছিল সেইবাবে এই দিনটোত সমগ্ৰ অসমতে অসম দিৱস পালন কৰা হয় আমিও ৰৈ নাথাকি আগবাঢ়ি গলো সেই তিলাটোৰ অভিমুখে চি বগাবলৈ পাই আমাৰ দেহা মনত ইমান ফূৰ্তি পাহাৰটো চাহ গছৰ ইমান সুন্দৰকৈ সজাইছে যে ইয়াত পোৱাৰ পাছত ইয়াৰ প্ৰাকৃতিক পৰিৱেশ আৰু নিৰ্মূল বতাহে আমাক পাহাৰ পেলাইছে শ্ৰী বগাই বগাই শেষত পাহাৰ টিলাত অৱস্থিত দেওশাল থানাত উপস্থিত হল ইয়াত অৱশ্যে ধানখনৰ বাবে ৰাজভৱনৰ অৱশিষ্ট পোৱা নাযায় চুকাফাই ইয়াত তিনি বছৰ কাল ৰাজধানী পাতি আছিল পাহাৰৰ ওপৰৰ পৰা আমি ভৈয়মৰ নান্দনিক দৃশ্য উপভোগ কৰি আমিও লগত নিয়া পেপচি মাজা আদি সেৱন কৰি এঘন্টামান কটাৰ পাছত পুনৰ ভত্নী যাত্ৰা আৰম্ভ কৰিলো পাহাৰৰ টিলাত বগাবলৈ যিমান টান নামিবলৈ কিন্তু কোনো গুণে সাহস নহয় শেষত বহুদিনৰ পৰা পঢ়ি ৰখা হেঁপাহে বাস্তৱত পৰিণত পৰা আনন্দ উপভোগ কৰি আজিলৈ যাত্ৰা ইমানতে সামৰিব খুজি ঘৰলৈ যাত্ৰা আৰম্ভ কৰিলো